কন্ট্রাক্ট যোনে লৈছে সি কি কৈছে রাস্তাটো বনাই দিম বুলি কৈছে নাই নাই এতিয়া কৈছে রাস্তাটো সেই তালৈকে বোলে ৰেলৱেৰ পৰে গতিকে এইটো ভাঙি দিলেও সিহঁতে একো প্ৰব্লেম নাই ৰাইজৰ যি হওক হওক আপোনালোকে দেখিবলৈ পাইছে যিহে কাম কৰি আছে ইয়াত পিলাৰবিলাক বনাই আছে পোষ্টৰ বাবে তেওঁ কি কৈছে ৰেলৱেৰ মাটি বোলে যলৈকে পৰিছে তেওঁ তাৰলৈকে বোলে কাম কৰি যাব আৰু ইয়াত বিভাগীয় কৰ্তৃপক্ষই কি কৰে ইয়াৰ বিষয়ে আমি একো গম পোৱা নাই কিন্তু আমি এটাই আশা আছিল এই বহুদিনীয়া পুৰণি পথখন হৈছিল মেৰামতি কেইসপ্তাহ দুসপ্তাহমানৰ আগতে আৰু সেই ৰাস্তাটো আকৌ খান্দি মেলি জি চি পি ডি ৰেলৱে নিজৰ মই মতালি কৰিছে এই প্ৰতিক্ৰিয়া আপোনালোকে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিহেতু আমাৰ বিশ্বজিৎ ডাঙৰীয়া ফুকনলৈ যায় বা হিমন্ত মামালৈ যায় তেওঁলোকে এই বিষয়ে মতামতটো আপোনালোকক ভালকৈ জনাব সেইবাবে আপোনালোকে ভিডিঅ'টো যিমান পাৰে প্লিজ শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি এই চেনেলত নতুন আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এইটোৱে মোৰ সৰু ৰিকুৱেষ্ট আপোনালোকৰ ওচৰত ফাইনেলি ইয়াত গাড়ী চলি আছে আমি দৰ্শকসকলক কিছুমান কথা জানি ল'ব বিচাৰিম ৰাইজে কি কয় ইয়াৰ মতামত কি দিয়ে অঁ দাদা আপুনি ইয়াৰে নি হয় হয় আমি ইয়াৰে অঁ ইয়াত কি কৰি আছে কিবা গম পায় তাকে এইবিলাকতো খান্দি থকাই দেখিছোঁ আমি অঁ খান্দি আছে ৰাইজৰ ৰাস্তাটোতো ঠেক হৈ যাব বাৰু অঁ সৰু হৈ গ'ল এতিয়া বনাই থৈ যায় নে নাযায় এনে ৰাইজক আকৌ আগৰ নিচিনা কণ্ডিশ্যনত ৰাখি থৈ যায় এতিয়া কণ্ট্ৰেক্ট যোনে লৈছে সি কি কৈছে ৰাস্তাটো বনাই দিম বুলি কৈছে নাই নাই এতিয়া কৈছে ৰাস্তাটো সেই তালৈকে বোলে ৰেলৱেৰ পৰে গতিকে এইটো ভাঙি দিলেও সিহঁতে একো প্ৰব্লেম নাই ৰাইজৰ যি হওক হওক ঠিক আছে চব আজ আপোনালোকে দেখিব পাইছে ইয়াত কোনে কেচিৰি কোম্পানীৰ পৰা ইয়াত কামটো চলি আছে ইয়াত ৰাইজৰ বহুতো অভিযোগ আছে ইয়াত ৰাস্তাটো হ'বনে নহ'ব আমাৰ মামা অহাৰ কাৰণে যেন তেন আজি এসপ্তাহ আগত ৰাস্তাটো হৈছিলেহে আমি পৰিপূৰ্ণভাৱে দেখি পাইছিলোঁ চৌগাই যেতিয়া চব এই ৰাস্তাটো ইয়াত একদম ৰেল গেটৰ সন্মুখত একদম খান্দি থৈ দিছে ইয়াততো এইটো কণ্ডিশ্যনত আহিলে মানুহ এক্সিডেণ্ট হ'বই চিয়ৰ ইয়াত এইটো কণ্ডিশ্যনত থৈ দিলে তেতিয়া এক্সিডেণ্ট হ'ব মানুহখিনিতো গম পোৱা নাই ইয়াত নতুনকৈ গাঁত খান্দি দিয়া হৈছে বুলি বহুত ৰাইজৰ অসুবিধা হ'ব চৰকাৰে আপোনালোকে কমেণ্টত জনাবচোন ভিডিঅ'টো শ্বেয়াৰ কৰিলে ভাল হ'ব কি বনি আছে এইটো ৰেলগেট বনিব আৰু ৰাস্তাটো খান্দি দিলে এইটো এতিয়া এক্সিডেণ্ট হোৱাৰ চান্স আছে আৰু এতিয়া হয় নি নাই ৰাস্তাটো এইটো এটি বেৰিকেড লগাই বন্ধ কৰিব চাগে এতিয়া ইহঁতে প্ৰকাশ কৰি দিলে এতিয়া ভাল হ'ব নহ'লেতো ইয়াত এক্সিডেণ্ট হ'ব চিয়'ৰ এইটো ফাইনেলি চব বিয়া গাড়ী আহিছে ইয়াত চ' গাইজ ফাইনেলি আপোনালোকৰ পৰা এটাই ৰিকুৱেষ্ট যোনে এই চেনেলত নতুন আছে ভিডিঅ'টোৰ এটা লাইক দি
চেনেল সাবস্ক্রাইব করে লব আর নিতেও এনেকা এনে ধরনের নতুন নতুন ভিডিও পাওয়ার কারণে।